উপস্থিত হয়েছেন। আমি তেখেত যেহেতু রাজনৈতিকভাবে খুব ব্যস্ত থাকে, তেখেতক যিমানখিনি পাৰি তেখেতৰ কাৰ্যসূচীখিনি সোনকালে সমাপন কৰি ইয়াৰ পৰা বিদায় দিব লাগিব। গতিকে সকলোকে তেখেতক সন্মান প্ৰদৰ্শন কৰিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। খুব ইচ্ছা আছিল ডক্টরি লাইনে জানালে বা কিবা থাকতে ইচ্ছা আছিল, কিন্তু শিক্ষা এটা জাগরণ আহিল আর এই জাগরণ তৈয়ার করার ক্ষেত্র যে অকল শিক্ষিত কোনো কোচিং ইনস্টিটিউশনে ইমান কম খরচত এটা মাজমজিয়াত দলগাঁও সমষ্টি তথা মঙলদৈ সমষ্টি আৰু কলাইগাঁও সমষ্টিৰ এটা প্ৰাণকেন্দ্ৰ বুলি ক'ব লাগিব। এই প্ৰাণকেন্দ্ৰত আপোনাৰ আমাৰ কেইজনমান শিক্ষিত যুৱক যুৱতীয়ে মিলি যি এটা ডাঙৰ কাম হাতত লৈছে, এইটো মই ভূয়সী প্ৰশংসা কৰিছোঁ। আৰু এই অনুষ্ঠান ছিম্প্লিফাইং কোচিং চেণ্টাৰৰ জৰিয়তে আমাৰ ইয়াতে কোচিং কৰা হ'ব নীট জে ডাব্লিউ আপোনাৰ আই টি আই এডমিশ্যনৰ কাৰণে চি ইউ টিৰ কাৰণে এই যে যিটো নেকি আপোনাৰ উদ্দেশ্য হাতত লৈছে এই উদ্দেশ্যটো তেখেতৰ মূল উদ্দেশ্য হৈছে যে আমাৰ এই বৃহত্তৰ খাৰুপেটীয়া অঞ্চলৰ যুৱক যুৱতীসকল কেনেকৈ কম্পিটিটিভ এক্সামিনত মানে এপিয়াৰ হ'ব আৰু কম্পিটিটিভ এক্সামবিলাকত কেনেকৈ মানে ছাকচেছ হ'ব পাৰিব সেইবিলাক কাৰণে তেখেতৰ খুলি তেখেতলোক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই অনুষ্ঠানৰ জৰিয়তে যাতে ভৱিষ্যত আমাৰ এই বৃহত্তৰ দলগাঁও সমষ্টি যাতে আগুৱাই ল'ৰা ছোৱালী যাতে আৰু কম্পিটিশ্যন পৰীক্ষাত যাতে আগুৱাই যাব পাৰে এয়া আশা ৰাখিছোঁ। আৰু এই অনুষ্ঠানটোৰ জৰিয়তে বহুতৰ সুবিধা হ'ব, বহুত দুখীয়া ল'ৰা ছোৱালী আছে, মেধাৱী ল'ৰা ছোৱালী আছে, বাহিৰত যাব নোৱাৰে, আজি হোজাইত যাব নোৱাৰে, গুৱাহাটীত যাব নোৱাৰে, বাহিৰত লিখা পঢ়া কৰাৰ কাৰণে পইচা লাগে, পইচা নাই, কিন্তু ইয়াতে কম পইচাত কম মূল্যত মানে আপোনাৰ শিক্ষা দিয়াৰ কাৰণে তেখেতসকলে এটা অনুষ্ঠান খুলিছে। এই অনুষ্ঠানত দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু শিক্ষকসকলকো মানে বহি মই মোৰ আন্তৰিক মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই সেইটোৱে আহ্বান কৰিম যে আমাৰ এম এল এ ছাৰো আহি কিনে যেনেকৈ আমাৰ অনুষ্ঠানখন উদ্বোধনী কৰিলে আৰু লগতে যিখিনি কথা ক'লে সেইটো লৈ কিনে আমি অতিয়ে আনন্দিত আৰু আমি প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীক আমি কৈছোঁ যে আহক আহি কিনে ইয়াতে এডমিশ্যন লওক। আৰু ছাৰেও নিজে আমাৰ ফেকাল্টিহঁতৰ লগত কথা পাতিলে তো ছাৰেও বহুত ভাল পাইছে, চ' আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰো চাই কিনে ছাৰে বহুত ভাল পাইছে। তো সেইকাৰণে মই আহ্বান জনাইছোঁ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী আৰু গাৰ্জেনক যে আপোনালোকে আহক চাওক চাই কিনে আমাৰ 6 তাৰিখৰ পৰা ক্লাছ ষ্টাৰ্ট হ'ব, তো যিমান সোনকালে পাৰে সিমান সোনকালে আমাৰ ইয়াতে জইন কৰিব। হয়, কিয়নো আপোনাৰ ধৰক বাহিৰৰ যিটো আপোনাৰ যিটো কনচেপ্ট আৰু আমাৰ অকণমান কনচেপ্ট এইটো বেলেগ, আমি বিচাৰিছোঁ আমালোকৰ যিটো এৰিয়া সেই এৰিয়াৰ যিখিনি ছাত্ৰ ছাত্ৰী সেইখিনি বিশেষকৈ দুখীয়া বেছি, চ' ইয়াতে যাতে মানে চবে যাতে পঢ়িব পাৰে সেইটোৱে আমি এটা ইণ্টেনশ্যন লৈ কিনে এইখন অনুষ্ঠান ইয়াতে আপোনাৰ সেইটো লেভেলৰ আপোনাৰ কোটা বা গুৱাহাটী সেইটো লেভেলৰ আমি ইয়াতে এখন কোচিং ইনষ্টিটিউশ্যন খুলিছোঁ, এডভান্স কোচিং। ইয়াতে প্ৰত্যেকটো ছাবজেক্টত দুটাকৈ ফেকাল্টি আছে, অনলি মেথছৰ এজন ফেকাল্টি আছে, কাৰণ জে ডাব্লিউৰ অকণমান মানে ষ্টুডেণ্টখিনি গুৰুত্ব কম দিয়ে, সেইকাৰণে কিন্তু তাকো সেইজনো আই আই টি গুৱাহাটীৰ হয় আছে, 4 জন বাহিৰৰ আছে আৰু 3 জন আমাৰ মানে বাহিৰৰ, আমাৰ কেমিষ্ট্ৰিৰ আছে এই ছাৰ তিৰুপতি ৰাজন আৰু আছে গুঞ্জন কুমাৰ, তেখেত আই আই টি গুৱাহাটীৰ, তেখেত কেৰিয়াৰ পইণ্টৰ পৰা আহিছে কোটাৰ পৰা। আৰু আমাৰ মেমজনী একচুৱেলি আহি পোৱা নাই, তাইৰ কিবা ঘৰত কিবা পাৰ্চনেল কামৰ কাৰণে আহি পোৱা নাই, তো 5 তাৰিখে আহি আছে তাই, তো তাই ফিজিক্সৱালা দিল্লীৰ পৰা ইয়াত ইয়াতে আমাৰ ইয়াতে জইন কৰে, আপোনাৰ মোৰ দেন 5 ইয়াৰ্ছ অফ এক্সপিৰিয়েঞ্চ।